Namaskar, Sogram Zuna, Dupor, Hiramur Studio at Prosmita. Guati Mohanguid, Hitil Korahose Lockdown. Mohanguid Kulil, Galamalar Pikari Dukan. Humarba Hukubar, Kuliba, Galamal Dukan. Cable Okol Huriakotoka, Galamal Dukan, Kular, Unumudi Podan Krahose. Soys Lebra, Dogs Delicate, Kuliba Pariba Galamal Dukan. Aru Homadin Harkodiaose, Ekharbozar Pra, Sadi Bajal Kuliba Pariba Galamal Dukan. Pikari Galamal Dukan Kuliba, Pass, Aru Hajulai. Pikari Galamal Dukan Kuliba Pariba Dupuria, Barabozar Pras, Soy Bosalu. As it Dupuria, Barabozar Pras, Soy Bosalu Kuliba Pariba, Pikari Galamal Dukan. Soy Aruan Zulai, Hakposoli, Palmul, Korea, Diva Pariba. Guat Bozar Pra, Dupuria, Duibozalik, Diva Pariba, Hakposoli, Palmul. Porapot, Kuru Dukan, Kurar, Dai, Unumut, Nebokai, Aru Krahoke, Manibola, like people lockdown of Hokolo, Niti and Nidihona. Kamu Mohanagor, Kusura, Piker, Webokari, Boy Bostu, Kohiva, Ketra, Sarkar, and Nitankura, Nidisto, Homer, Kusi, Vitra, Jan Bahana, Kunu, Balhana. Kamu Mohanagor, Kusura, Piker, Webokari, Boy Bostu, Kohiva, Ketra, Nitankura, Nidisto, Homer, Kusi, Vitra, Jan Bahana, Kunu, Balhana, Situ, Intimate Lockdown of Bahatras, Homer, Guati, Mohanagor, Tapisotu, even his Anipa Gose. যে যিটো ফিকিল কৰি দিয়া হৈছে কিছু পৰিমাণে যত পাইকাৰী দোকানসমূহ আজি বিয়লি 5 বজালৈকে খুলিব পাৰিব দুপৰীয়া 12 বজাৰ পৰা বিয়লি 6 বজালৈকে খুলিব পাৰিব পাইকাৰী দোকানসমূহ কিন্তু কাইলৈৰ পৰা খুলিব পাৰিব গেলামালৰ দোকান 11 বজাৰ পৰা 4 বজালৈ সকলোকে চৰকাৰে যে নীতি নিৰ্দেশনা মানি চলাৰ আহ্বান জনা হৈছে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ ইতিমধ্যে এখন প্ৰেছ বিজ্ঞপ্তি যোগে কথা জানিবলৈ দিছে সোমবাৰৰ পৰা শুকুৰবাৰৰ গেলামাল দোকান খুলিব পাৰিব কিন্তু শনিবাৰ দেওবাৰ সমগ্ৰ ৰাজ্যৰ লগতে শনিবাৰ দেওবাৰ গুৱাহাটী মহানগৰীটো লকডাউন অব্যাহত থাকিব অৰ্থাৎ গেলামাল দোকান খুলিব নোৱাৰিব বিগত দিনসমূহত জেনেৰেল আক্ৰান্ত হাৰ বৃদ্ধি পাবলৈ লৈছে গুৱাহাটী মহানগৰীৰ তালৈ লক্ষ্য ৰাখি পুনৰ কঠোৰ হৈ পৰিছে প্ৰশাসন আৰু এই সময় শুকুৰবাৰলৈকে দিয়া হৈছে গেলামাল দোকান খোলাৰ ক্ষেত্ৰত লগতে যিসকল গ্ৰাহক আৰু ব্যৱসায়ী সকলোকে চৰকাৰী যি নীতি নিৰ্দেশনা মানি চলিবলৈ আহ্বান জনোৱা হৈছে আৰু ইতিমধ্যে সতীৰ্থ সাংবাদিক গুঞ্জন উপস্থিত হৈছিল ফেন্সি বজাৰত আৰু ফেন্সি বজাৰত উপস্থিত হৈ ব্যৱসায়ীসকলৰ সৈতে তেওঁ কথা পাতিছিল কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে বা কেনেধৰণৰ সমস্যাৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে ব্যৱসায়ীসকলে কেখনৰ বাবে এক প্ৰতিবেদন আগবঢ়াইছে গুঞ্জন কলিতা মই উপস্থিত আছো গুৱাহাটী মহানগৰীৰ ফাঁচি বজাৰত আৰু কিছু সময় পূৰ্বে যি চৰকাৰৰ ফালৰ পৰা নিৰ্দেশনা আহিছে যে আজি পাইকাৰী দোকানসমূহ গেলামালৰ খুলিব পাৰিব আৰু তাৰ পিছতে গুৱাহাটী মহানগৰীৰ ফাঁচি বজাৰত দেখা গৈছে যে ব্যৱসায়ীসকলে তেওঁলোকৰ গুদানৰ পৰা সামগ্ৰীসমূহ আনি থকা দেখিবলৈ পোৱা গৈছে আলুৰ আমি দেখিছিলোঁ যে লকডাউনৰ সময়ত লকডাউনৰ পূৰ্বে আলুৰ নাটনি গুৱাহাটী মহানগৰীত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এতিয়া এনেধৰণে হোলচেলাৰসকলে আলু আনি থকা দেখিবলৈ পোৱা গৈছে ট্ৰাকৰ পৰা তেওঁলোকে নমাই আছে একেদৰে আলুৰ লগতে পিঁয়াজো আছে পিঁয়াজো তেওঁলোকে ইয়াত ৰাখি থৈছে পিঁয়াজো তেওঁলোকে ইয়াত যোগান ধৰিব গতিকে আলু আৰু পিঁয়াজ তেওঁলোকে যি নিৰ্দেশনা চৰকাৰৰ ফালৰ পৰা আহিল নিৰ্দেশনাৰ পিছতে তেওঁলোকে এই এনেধৰণে গুদানৰ পৰা সামগ্ৰীসমূহ আনিছে এতিয়া দামৰ ক্ষেত্ৰত আলু আৰু পিঁয়াজৰ কি মূল্য নিৰ্ধাৰণ কৰা হৈছে আপোনাৰ গভৰ্ণমেণ্ট যোনটো ৰেট ফিক্স কৰা আছে সাপ্লাই ডিপাৰ্টমেণ্টৰ 24 ৰুপিছ আলু ফিক্স কৰা আছে 23 ৰুপিছ পিঁয়াজ এটো আপুনি বিক্ৰী কৰিব ৰিটেলৰ কিমানত বিক্ৰী কৰিব 30 গতিকে যোগান বিভাগে যেনেধৰণে নিৰ্ধাৰণ কৰিছে সেয়া সেইমতে তেওঁলোকে বিক্ৰী কৰিব গতিকে এটা বস্তু দেখা গৈছিল যে গুৱাহাটীত লকডাউনৰ পূৰ্বে আলুৰ ক্ৰাইচিছ হৈছিল আলু নোপোৱা হৈছিল এতিয়া ক্ৰাইচিছ হোৱাৰ চান্সেছ আছে নেকি হ'ব নেকি আপোনাৰ ক্ৰাইচিছ হোৱাৰ চান্সেছ নাই যদি আপোনাৰ মানে ৰাস্তাও বেয়া আছিল আমিন গাঁৱত আপোনাৰ লেণ্ডশ্লাইড হৈছিল না সেইটো কাৰণে মানে গাড়ী আহিব পৰা নাই তো আপোনাৰ গাড়ী আলু আপোনাৰ মানে স্টক নাছিল তেতিয়া সেইকাৰণে এনেকুৱা এতিয়া ক্ৰাইচিছ নাই আলু আগতে ক্ৰাইচিছ নাছিল কিন্তু লেণ্ডশ্লাইড হোৱাৰ কাৰণে এনেকুৱা ক্ৰাইচিছ হৈ গৈছে গতিকে লকডাউনৰ পূৰ্বে যিটো আপোনালোকৰ সমস্যা হৈছে যে আলু পোৱা নাছিল বা বিভিন্ন সামগ্ৰী ক্ৰয় কৰিব পৰা নাছিল তাতকৈও ডাঙৰ কথা যে যি মূল্য বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছিল এইবাৰ মূল্য বৃদ্ধিও নহয় কাৰণ যোগান বিভাগে ইতিমধ্যে যি দাম নিৰ্ধাৰণ কৰিছে সেই দাম মতে তেওঁলোকে বিক্ৰী কৰিব বুলি সামগ্ৰীসমূহ ইতিমধ্যে কৈছে আৰু যি লকডাউনৰ পূৰ্বে যি অভাৱ হৈছিল সামগ্ৰীৰ সেয়া কোনো অভাৱ এই মুহূৰ্তত বা এতিয়া নহয় বুলি তেওঁলোকে মত প্ৰকাশ কৰিছে জনতা ভৱনত আৰু এজন কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে জনতা ভৱনৰ পি ডব্লিউ ডি বাজেট বিভাগৰ এগৰাকী কৰ্মচাৰী আক্ৰান্ত হৈছে কৰোনাত আক্ৰান্ত হৈছে পি ডব্লিউ ডি বাজেট বিভাগৰ স্বপন মণ্ডল সচিবালয়ৰ দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হৈছিল আৰু তাৰপিছত আজিৰ দিনটোত ইতিমধ্যে আমি জনাইছো যে জনতা ভৱনৰ আন এগৰাকী কৰ্মচাৰী স্বপন মণ্ডল ইতিমধ্যে আক্ৰান্ত হৈছে কৰোনাত আৰু বৰ্তমান জনতা ভৱনৰ তিনিগৰাকীকৈ কৰ্মচাৰী আক্ৰান্ত হোৱাৰ খবৰ আমি লাভ কৰিছো ইতিমধ্যে জনতা ভৱনৰ এ আৰু বি দুয়োটা ব্লকত কৰ্মৰত দুগৰাকীকৈ
লোকৰ শৰীৰত কোভিড 19 পজিটিভ প্ৰভাৱ পৰিছে আৰু যিহেতু জনতা ভৱনৰ দ্বাৰা সমগ্ৰ অসম পৰিচালিত হয় গতিকে বিভিন্ন লকডাউনৰ সময়ছাটো বিভিন্ন কাম কাজৰ বাবে তেওঁলোক আহিবলগীয়া হৈছে জনতা ভৱনলৈ আৰু এগৰাকী আহিছিল বুধবাৰে আনগৰাকী শুকুৰবাৰে আহিছিল জনতা ভৱনলৈ আৰু আন এগৰাকী বৰ্তমান আক্ৰান্ত হৈছে কৰোনা যিগৰাকী পি ডব্লিউ ডি বিভাগৰ আছিল বাজেট বিভাগৰ এগৰাকী কৰ্মচাৰী আক্ৰান্ত হৈছে তেওঁ হৈছে স্বপন মণ্ডল আৰু ইতিমধ্যে শনিবাৰে সচিবপাৰা দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হোৱাৰ পিছত আজিৰ দিনটোত আন এগৰাকী কৰ্মচাৰী আক্ৰান্ত হোৱা ঘটনাই এতিয়া জনতা ভৱন কণ্টেইনমেণ্ট জ'ন হ'ব নেকি বা বাকী দুটা ব্লক এ আৰু বি ব্লক কণ্টেইনমেণ্ট জ'ন হ'ব নেকি বা বন্ধ কৰি দিয়া হ'ব নেকি তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন কৰিছে আৰু ইতিমধ্যে ৰাজভৱন কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পিছতে জনতা ভৱনৰো তিনিগৰাকী কৰ্মচাৰী ইতিমধ্যে আক্ৰান্ত হৈছে কৰোনা পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো লকডাউনৰ মাজতো ধুবুৰীত আমাৰ হাতত অবৈধ তীৰ খেল অব্যাহত আছে আমাৰ হাতত তীৰ খেলৰ এজন বুকী আটক কৰা হৈছে আমাৰ থানাৰ অ'চি নুৰুল হুছেইনৰ নেতৃত্বত চলিছিল অভিযান আৰক্ষীৰ অভিযানত বাসন্তীপুৰৰ পৰা আটক কৰা হৈছে আব্দুল মতলেব শ্বেখ আটকাধীন বুকীটোৰ ঘৰ হৈছে পোকালাগি গাঁৱত পুনৰবাৰ জনাইছো যে লকডাউনৰ মাজতো ধুবুৰীত আমাৰ হাতত অবৈধ তীৰ খেল অব্যাহত আছে তামাৰহাটৰ তীৰ খেলৰ এজন বুকী আটক কৰা হৈছে তামাৰহাট থানাৰ অ' চি নুৰুল হুছেইনৰ নেতৃত্বত চলিছিল অভিযান আৰু ইতিমধ্যে বুকীজনক আটক কৰিছে আৰক্ষীয়ে আটকাধীন বুকীটোৰ ঘৰ হৈছে পোকালগা গাঁৱত ইফালে দৰং জিলাৰ উপায়ুক্ত হোম কোৱাৰেণ্টাইন হৈ আছে উপায়ুক্ত দিলীপ বৰা হৈছে হোম কোৱাৰেণ্টাইন মঙ্গলদৈ উপায়ুক্তৰ ব্যক্তিগত সহায়কজন আছিল কৰোনাত আক্ৰান্ত আৰু ইতিমধ্যে ব্যক্তিগত সহায়কজন আক্ৰান্তৰ পিছতে এতিয়া উপায়ুক্তৰ শৱ সংগ্ৰহ কৰাৰ পিছতে হোম কোৱাৰেণ্টাইন কৰা হৈছে জিলা উপায়ুক্তগৰাকী দৰং জিলা উপায়ুক্ত হোম কোৱাৰেণ্টাইন হৈ আছে মঙ্গলদৈ উপায়ুক্তৰ ব্যক্তিগত সহায়ক কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে হোম কোৱাৰেণ্টাইন হৈছে উপায়ুক্তৰ শৱ সংগ্ৰহ কৰাৰ পিছতেই ইতিমধ্যে হোম কোৱাৰেণ্টাইন কৰা হৈছে দিল্লীৰ পৰা ওদালগুৰি দুটাকৈ স্থানত অবৈধ মাৰণাস্ত্ৰ জব্দ কৰা হৈছে ওদালগুৰিৰ 4 নং আমজুলিত বৃহৎ পৰিমাণৰ অস্ত্ৰ জব্দ কৰা হৈছে আজি পুৱা নিশা 4 বজাত জব্দ কৰা হৈছে মাৰণাস্ত্ৰসমূহ অভিযানত জব্দ কৰা হৈছে AK-56 দুটা 3টা মেগজিন 78টা 7.62 mm সজীৱ গুলি উদ্ধাৰ কৰা হৈছে ভেৰগাঁও SDPO নিৰ্মল ঘোষ আৰু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰেমাংকু হাজৰিকাৰ নেতৃত্বত চলিছিল এই অভিযান আৰু আনহাতে ওদালগুৰিৰ চিন্দিজোৰা জংঘলৰ পৰা মাৰণাস্ত্ৰ জব্দ কৰা হৈছে আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে দুটাকৈ পিষ্টল লগতে 10টা সজীৱ গুলী ওদালগুৰিৰ DSP মইনুল ইছলাম আৰু ভাৰপ্ৰাপ্ত বিষয়া পতংগিয়াৰ নেতৃত্বত চলিছিল এই অভিযান ইফালে আইবাৰ বিশ্ব বক্সিঙৰ ৰেংকিঙৰ তালিকাত লাভ কৰিছে লাভলীনা বৰগোহাঁই স্থান শেহতীয়া ৰেংকিং তালিকাত অসমৰ লাভলীনা বৰগোহাঁই 69 kg এলিট মহিলা শাখাত তৃতীয় স্থান লাভ কৰিছে লাভলীনা বৰগোহাঁই যমুনা বড়োৱে লাভ কৰিছে 5ম স্থান 54 kg এলিট শাখাত 5ম স্থান দখল কৰিছে যমুনা বড়োৱে লাভলীনা যমুনাৰ শেহতীয়া ৰেংকিং এয়া জনাইছো যে আইবাৰ বিশ্ব বক্সিঙৰ ৰেংকিং তালিকাত ইতিমধ্যে অসমৰ লাভলীনা বৰগোহাঁয়ে 5ম স্থান অধিকাৰ কৰিছে তৃতীয় স্থান অধিকাৰ কৰিছে 69 kg এলিট শাখা তৃতীয় স্থান অধিকাৰ কৰিছে লাভলীনাই লগতে 5ম স্থান দখল কৰিছে যমুনা বড়োৱে 54 kg এলিট শাখাত নিশ্চয়কৈ এটা ভাল খবৰ ৰাজ্যবাসীৰ বাবে লাভলীনা যমুনাৰ এয়া শেহতীয়া ৰেংক সাধাৰণ ৰোগীৰ বাবে বন্ধ কাজলগাঁও অসামৰিক চিৰাঙত চিকিৎসক চাফাই দেহত কোভিড 19 ধৰা পৰাৰ পিছতেই সাধাৰণ ৰোগীৰ বাবে বন্ধ কৰি দিয়া হৈছে চিকিৎসালয়খন চিকিৎসালয়খনত ভৰ্তি কোভিড 19 আক্ৰান্তসকলৰ চিকিৎসাত নিয়োজিত চিকিৎসক আৰু চাফাই কৰ্মীৰ গাত কোভিড পজিটিভ ধৰা পৰাৰ পিছতে অচলাৱস্থাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে অধিকাংশ চিকিৎসক আৰু স্বাস্থ্যকৰ্মীৰ কোৱাৰেণ্টাইন হ'বলগীয়া হোৱাত চিকিৎসালয়খনত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়ত ভৰ্তি অধিকাংশ ৰোগীকে ডিচাৰ্জ দি ঘৰলৈ প্ৰেৰণ কৰা হৈছে যদিও প্ৰসূতি বিভাগৰ ৰোগী বৰ্তমানেও চিকিৎসাধীন হৈ আছে অকল এজন চিকিৎসকে প্ৰসূতি বিভাগ চলাই আছে যদিও যিকোনো সময়ত বন্ধ হৈ পৰিব পাৰে বিভাগটো
উপানন্দ শর্মার এক প্রতিবেদন। চিরাং জিলা সদর কাজলগাঁও থাকা অসামরিক চিকিৎসালয়ত চিকিৎসক আর সাফাই কর্মীর গাঁত কোভিড-19 ধরা পড়ার পিছত এটা হাহাকার পরিস্থিতির সৃষ্টি হয়েছে জে এস বি হসপিটাল খনত, কিয়নো ইতিমধ্যে ইয়াতে সাধারণ রোগীর চিকিৎসা বন্ধ করে দিয়া হয়েছে আর অকল যিখিনি প্রসূতি বিভাগ আছে তাত কেবাগৰাকী রোগী থকার কারণে সেই বিভাগ বন্ধ করে দিব পৰা নাই, কিন্তু বাকি সকল কারণে ইয়াতে বন্ধ হয়ে গেছে আর এক সমস্যার সৃষ্টি হয়েছে। কিয়নো এটা কথা কব লাগিব যে ইয়াতে ইয়াতে চিকিৎসক এগৰাকী আলাউদ্দিন নামর আর সাফাই কর্মী এগৰাকী কোভিড-19 ধরা পড়ে আর দেখা গেছে ইয়ার পিছত হাহাকার হয়েছে, কিয়নো চিকিৎসক আর সাফাই কর্মী সংস্পর্শলে অহার ফলত বহু চিকিৎসক আর স্বাস্থ্যকর্মী ইতিমধ্যে সাপ সংগ্রহ করা হয়েছে আর কোয়ারেন্টাইনের ব্যবস্থা করেছে, গতি এটা চিকিৎসক চিকিৎসালয় চিকিৎসক নাই আর যার কারণে এই চিকিৎসাখন এটা হুয়া দোয়া অবস্থা সৃষ্টি হয়েছে। অকল কোভিড ইয়াতে রোগীসল রখা হয়েছে আর ইয়ার উপরেও প্রসূতি বিভাগ তো চলি আছে, কিন্তু এটা প্রসূতি বিভাগ জানিপরা মতে এগারী চিকিৎসকে অকলেই প্রসূতি বিভাগ তো চলিছে, হইতে স্বাস্থ্যকর্মীও নাই, গতি যিকোনো সময় চিকিৎসালয় বন্ধ হয়ে পড়ার উপক্রম হয়েছে আর রাইজে যেহেতু চিরাং জেলাবাসীর কারণে এইখন উন্নত চিকিৎসার কারণে এইখন অসামরিক চিকিৎসালয়খনে একমাত্র ভরসা, কিন্তু এই মুহূর্তত চিকিৎসক স্বাস্থ্যকর্মী সকল কোভিড-19 আক্রান্ত বা কিছু মানে কোয়ারেন্টাইনত যাবলগা হওয়ার কারণে এতিয়া চিকিৎসা সেবা প্রদানত যথেষ্টখিনি সমস্যার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। আর এটা কথা কব লাগিব, ইতিমধ্যে যেহেতু চিরাং জেলা উপায়ুক্তর পত্নী আর কন্যা ইতিমধ্যে কোভিড-19 আক্রান্ত হয়েছে, গতি উপায়ুক্ত সরকারি বাসভবন আছে সেয়া ইতিমধ্যে কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে আর সতর্কতামূলক ব্যবস্থা হিসাবে তাতে সাধারণ লোকের অহা যাওয়া বন্ধ করছে আর ইতিমধ্যে উপায়ুক্তগাকিও কোয়ারেন্টাইন হওয়া বলে আমি জানিছো। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানত বানর প্রকোপ কিছু কমিছে যদিও শঙ্কামুক্ত হওয়া নাই কাজিরঙ্গার জীবকুল। কাজিরঙ্গার কিছু সংখ্যক বন্যজন্তুয়ে বর্তমানেও কার্বি পাহাড়ত আশ্রয় লই থাকার লগতে একাংশ বন্যপ্রাণী উভতিছে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানলৈ। বর্তমানলৈকে বন বিভাগের সূত্র অনুসরি আশ্রয় সন্ধানত আহি 37 নম্বর রাষ্ট্রীয় পথত তীব্রবেগী বাহনের খুন্দাত পানীত পড়ি আর অন্যান্য কারণবশত চলিত বর্ষত 35টাক বন্যজন্তুর মৃত্যু হয়েছে। ইফালে বর্তমানেও রাষ্ট্রীয় উদ্যানখনের 50% এলাকা জলমগ্ন হয়ে থাকার 32টা বন শিবির পানীত বুর গৈ আছে। তদুপরি প্রশাসনে কাজিরঙ্গার সুদীর্ঘ পথসোয়া জারি করা 144 ধারা আর বন বিভাগের টাইম কার্ডর নীতি নির্দেশনা একাংশ চালকে বর্তমানেও পালন করা নাই। ইতিমধ্যে নিয়ম অমান্য করা সকলের 9,000 টাকার জরিমানার দীঘলিয়া তালিকা প্রস্তুত করে উলিয়াছে বন বিভাগে। উল্লেখযোগ্য যে বন বিভাগে দিনে নিশায় প্রবর্তন করা টাইম কার্ড আজিরপর কেবল নিশাহে প্রযোজ্য হব। কাজিরঙ্গাত বানৰ প্ৰকোপ কমি আহিছে। আমাৰ কাজিৰঙাত বৰ্তমান 32টা কেম্পৰ তলত পানী আছে, বানপানী ভেহিকল সেইটো আগৰ বছৰৰ তুলনাত যথেষ্ট কম। 8টা ছাগলী পশু আমাৰ গাড়ী খুন্দাত মৃত্যু হৈছে। মোট এতিয়ালৈকে আজিলৈকে 35টা জীৱ মৃত্যু হৈছে। খাদ্য সংকট হোৱা নাই, নহ'লে জানোৱাৰবিলাক বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিলেহেঁতেন আৰু যথেষ্ট সংখ্যক এৰিয়া এতিয়া পানীৰ বানপানী কবলৰ পৰা মুক্ত হৈছে। ঘাঁহবোৰ ওলাইছে, এজাক বৰষুণ হ'লে জন্তুৰ কাৰণে ভাল হ'ব। বহু সংখ্যক যান বাহনে এতিয়াও নিয়ম ভংগ কৰি আছে আৰু তাৰ বাবে জেগা জেগা বিহিত ব্যৱস্থা লৈ থকা হৈছে। অমান্য কৰাসকলৰ কাৰণে আমাৰ বন বিভাগৰ ফালৰ পৰা আমাৰ কাজিৰঙা অথৰিটিৰ ফালৰ পৰা নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ গাইডলাইন হিচাপে 5,000 টকাৰ জৰিমনা, মটৰ ভেহিকল এক্ট মতে মেক্সিমাম 4,000 টকালৈকে ফাইন সেইটো ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টে এইটো ল'ব পাৰে। বানৰ পিছত এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ কালৰূপী খহনীয়া সৰ্বশান্ত কৰিছে নৈপুৰীয়া ৰাইজক। শোণিতপুৰৰ বৰচলা আৰু বচা শিমলুত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়া দিশহাৰা হৈ পৰিছে বহু লোক। জলসম্পদ বিভাগ আৰু স্থানীয় জনপ্ৰতিনিধিৰ উদাসীনতাৰ বিপৰীতে মহাবাহুৰ কালৰূপী খহনীয়া চতুৰ্ধত নামিল বচা শিমলু ৰাইজ। বিয়াগুম জলসম্পদ বিভাগ স্থানীয় বিধায়ক গণেশ লিম্বুক ব্ৰহ্মপুত্ৰৰ খহনীয়া ৰোধ কৰিবৰ বাবে বহুবাৰ কাকতি মিনতি কৰিও কোনো ধৰণৰ সঁহাৰি নাপায়। অৱশেষত স্থানীয় ৰাইজ একগোট হৈ নদীত নামি খহনীয়াৰ প্ৰতিৰোধ কৰাৰ চেষ্টা কৰে। বৰচলাৰ বচা শিমলুৰ গঞাই গাঁঠিৰ ধন খৰচ কৰি বাঁহ কাঠ তাৰ গছৰ ডালপাত আদি দি খহনীয়া ৰোধৰ চেষ্টা চলাইছে। উল্লেখযোগ্য যে অঞ্চলটোৰ ব্ৰহ্মপুত্ৰৰ কালৰূপী খহনীয়াত শ শ বিঘা ভূমি, বহু পৰিয়ালৰ ঘৰ দুৱাৰ মাটি ভেটি উচন হৈছে। ভয়াৱহ খহনীয়াত ঘৰ মাটি উচন হোৱা বহু পৰিয়াল এতিয়া সৰ্বশান্ত হৈ আশ্ৰয় ল'বলগীয়া হৈছে পথৰ দাঁতিত।
আগস্টৰ সন্দৰ্ভত নিচামাৰীৰ পৰা হৰেণ ভূমিজৰ এক প্ৰতিবেদন। হয় চৰকাৰ জনপ্ৰতিনিধি আৰু জলসম্পদ বিভাগলৈ বাট নাচাই শোণিতপুৰ জিলাৰ বৰচলাত এতিয়া ৰাইজে সহনীয়া প্ৰতিৰোধত নামিছে ব্ৰহ্মপুত্ৰ নদীত। ব্ৰহ্মপুত্ৰ নৈয়ে বিগত কেইবাবছৰ ধৰি বৰচলাৰ এই বচাশিমলু অঞ্চলত ব্যাপক কৃষিভূমিৰ লগতে বহু পৰিয়ালৰ ঘৰ বাৰী উচন কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এই অঞ্চলটোত ৰাইজ এতিয়া দিশহাৰা হৈ পৰিছে। বহু পৰিয়াল এতিয়া পথৰ দাঁতিত তেওঁলোকে আশ্ৰয় ল'ব লগা হৈছে, কাৰণ নিতৌ ইয়াত শ শ বিঘা মাটি উচন কৰিছে ব্ৰহ্মপুত্ৰ নৈয়ে। কিন্তু নিৰ্বিকাৰ জলসম্পদ বিভাগ, স্থানীয় জনপ্ৰতিনিধি তথা সাংসদে, সেয়েহে এতিয়া এই অঞ্চলৰ ৰাইজে নিজেই ইয়াত তেওঁলোকে চাওক কেনেধৰণে আচলতে খহনীয়া দৃশ্য ইয়াত আমি দেখুৱাইছোঁ। এনেধৰণে এই অঞ্চলৰ ৰাইজে এতিয়া তেওঁলোকে আচলতে তেওঁলোকে চান্দা তুলি আচলতে ইয়াত খহনীয়া প্ৰতিৰোধ কৰিছে। এনেধৰণে সকলোৱে ওলাই আহিছে আৰু তেওঁলোকে ব্ৰহ্মপুত্ৰ নদীত এনেধৰণে নিজে আচলতে খহনীয়া প্ৰতিৰোধত নামিছে। কথা পাতিম ইয়াৰে স্থানীয় লোকৰ সৈতে, ইয়াত কেনেধৰণে কওক কি ক'ব। কম মানে কি, আমাৰ এইটো চাইছে এক নং বচাখিমলু, আমাৰ এইটো ডাঠিয়া চুবুৰীৰ চুকত যিখন নদী আছে, এই নদীখন বহুত দিনৰ পৰা ভাঙি আছে। আৰু যোৱা বছৰো আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী শ্ৰীযুত মাননীয় হিমন্ত বিশ্ব শৰ্মা মহোদয়, তেখেতেও আহিছিল, আহি আমাৰ এই এইখিনি ঠাই চাই গৈছিল আৰু তেখেতে কৈছিল যে আমাৰ এইটো জীৱন দিব বুলি। কিন্তু আজি বিগত দুবছৰ হ'ল, কিন্তু আজিলৈকে আমাৰ এই জীৱ বানখিনিও হোৱা নাই। আৰু আজিৰ পৰা বহুত দিনলৈকে, আজি দুই বছৰৰ বেছিলৈকে মাটি ভাঙি আছে আৰু ইফালে ঘৰ দুৱাৰো আছিল, মানুহৰ প্ৰায় 20-30টা ইয়াত ঘৰ আছিল, সিহঁতে ইয়াৰ পৰা ভাঙি এই আপোনাৰ এই ইয়াতে আমাৰ এইটো ৰাস্তা আছে, ৰাস্তাৰ ওপৰতে থৈ দিছে। এতিয়া আমাৰ এনেকুৱা অৱস্থা হৈছে যে আমি এই নিউজৰ দ্বাৰা আমি কৈছোঁ আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত মাননীয় গণেশ লেম্বু ছাৰ, তেখেতক আমি এইটো চেনেলৰ দ্বাৰা কৈছোঁ যে আপুনি অতি সোনকালে আমাৰ এইখিনি বান্ধৰ কাম যাতে কৰে, আমি সেইটো বাট চাই আছোঁ। ৰাজ্যত কৰোণাৰ ভয়ংকৰ সংক্ৰমণ, এদিনতে অভিলেখ সংখ্যক 1202 কৰোণাত আক্ৰান্ত হৈছে। ৰাজ্যত ক'ভিড-19 আক্ৰান্ত সংখ্যা ইতিমধ্যে 11,001 বৃদ্ধি পাইছে আৰু কেৱল গুৱাহাটীতে 777 কৰোণাত আক্ৰান্ত হৈছে। গুৱাহাটীৰ ভয়াৱহ হাৰত বৃদ্ধি পাইছে আক্ৰান্ত সংখ্যা। এতিয়ালৈকে সুস্থ হোৱা ৰোগীৰ সংখ্যা হৈছেগৈ 6,327, বৰ্তমানলৈ চিকিৎসাধীন হৈ আছে 4,657 ৰোগী। ক'ভিড-19 মৃত্যু হোৱা লোকৰ সংখ্যা বৰ্তমান 14 হৈছেগৈ, কিন্তু সমগ্ৰ ৰাজ্যৰ জুৰি উদ্যোগজনকভাৱে আক্ৰান্ত সংখ্যা বৃদ্ধি পাবলৈ লৈছে আৰু শনিবাৰৰ দিনটোতে 1202 ইতিমধ্যে আক্ৰান্ত হৈছে আৰু য'ত 11,001 বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যতে আক্ৰান্ত সংখ্যা। কেৱল গুৱাহাটীতে 777 আক্ৰান্ত হোৱাৰ পিছতে বৰ্তমান উদ্বিগ্ন হৈ পৰিছে স্বাস্থ্য বিভাগ। লগতে গুৱাহাটীত বলবৎ থকা যি লকডাউন, সেই সন্দৰ্ভতো কিছু শিথিলতা আনি দিয়া হৈছে, অৰ্থাৎ যিসমূহ নতুন নিৰ্দেশনা, সেই নিৰ্দেশনা অনুসৰি ইতিমধ্যে সোমবাৰৰ পৰা শুকুৰবাৰলৈ পাইকাৰী আৰু লগতে গেলামাল দোকানৰ সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে। বিশেষকৈ আমি জনাওঁ যে চিকিৎসাধীন হৈ আছে বৰ্তমান 4,657 ৰোগী আৰু ইতিমধ্যে আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 14। ফালে মহামাৰী কৰোণাক লৈ মহাসংকটৰ ৰাজধানী মহানগৰ শনিবাৰে গুৱাহাটীত একেদিনাই 777 কৰোণা আক্ৰান্তক চিনাক্ত কৰা হৈছে। 3,254 বৃদ্ধি পাইছে মুঠ কৰোণা আক্ৰান্তৰ সংখ্যা। শুকুৰবাৰে গুৱাহাটীত কৰোণা আক্ৰান্তৰ সংখ্যা 134 হৈছেগৈ। বৃহস্পতিবাৰে গুৱাহাটীত কৰোণাত আক্ৰান্ত হৈছে 238 লোক। বুধবাৰৰ দিনটোত গুৱাহাটীত 378 কৰোণাত আক্ৰান্ত হৈছে। মঙলবাৰে গুৱাহাটীত 385 আক্ৰান্ত হৈছে। সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে। গুৱাহাটীবাসীক এই ক্ষেত্ৰত অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাই। 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুত গতিত বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত সংখ্যা। 22 জুনৰ পৰা 30 জুনলৈ 8টা দিনত 1212 আক্ৰান্ত হৈছে।
সোমবারে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী 28 জুনত গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক 27 জুনত গুৱাহাটীত কৰোনা আক্ৰান্ত হৈছে 203 জন লোক মহাসংকটত মহানগৰ গুৱাহাটীত মুঠ আক্ৰান্ত হৈছে 3254 জন শনিবাৰে আক্ৰান্ত 777 জন লোক কুকুৰবাৰে আক্ৰান্ত হৈছে 134 জন বৃহস্পতিবাৰে আক্ৰান্ত 238 জন ব্যক্তি বুধবাৰে আক্ৰান্ত হৈছে 378 মঙলবাৰে 385 জন সোমবাৰে আক্ৰান্ত 172 জন লোক দেওবাৰে আক্ৰান্ত হৈছে 195 জন লোক ইতিমধ্যে গুৱাহাটীৰ মুঠ আক্ৰান্ত সংখ্যা 3254 জন হৈছেগৈ মহাসংকটৰ এতিয়া গুৱাহাটী মহানগৰ আৰু মহানগৰবাসীক এই ক্ষেত্ৰত অধিক সতৰ্কতা অৱলম্বন কৰিবলৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে ইতিমধ্যে আমি জনাইছোঁ যে কেনেদৰে আক্ৰান্ত সংখ্যা বৃদ্ধি পাবলৈ লৈছে মঙলবাৰে 385 জন সোমবাৰে 172 জন আৰু দেওবাৰে আছিল 195 জন ব্যক্তি আৰু শুক্ৰবাৰে 134 জন ব্যক্তি থকাৰ বিপৰীতে শনিবাৰৰ দিনটোত 777 জন আক্ৰান্ত আছে বুধবাৰে 378 জন আৰু বৃহস্পতিবাৰে 238 জন আক্ৰান্ত হৈছে আৰু সৰ্বমুঠ গুৱাহাটী মহানগৰীত লকডাউনৰ সময়ছোৱাত 3254 জন আক্ৰান্ত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে সোমবাৰৰ পৰা গুৱাহাটী মহানগৰীত লকডাউন বলবৎ হৈ আছে যদিও ইতিমধ্যে আক্ৰান্ত হৈ আছে ইজনৰ পিছত সিজনকৈ ব্যক্তি এক জুলাইৰ পৰা কণ্টেইনমেণ্ট জ'ন হৈ আছে নলবাৰী জিলাৰ বৰনদীৰ পুৰোহিত আৰু গণেশ দেৱালয় চুবুৰী 30 জুনত দুই চুবুৰীৰ 9 জনকৈ লোক কৰোনাৰ পজিটিভ পোৱাৰ পিছতে ইতিমধ্যেই দুটাকৈ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে দুই স্থানত তাৰপিছতে 1 জুলাইত নলবাৰী জিলাৰ প্ৰশাসন আৰু স্বাস্থ্য বিভাগে নিষিদ্ধ এলেকা হিচাপে চিহ্নিত কৰিছে অঞ্চলটো শংকৰ ভট্টকে ধৰি 9 জনকৈ লোকৰ দেহত কভিড পজিটিভ ধৰা পৰাৰ পিছৰে পৰা অঞ্চলটো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ এক প্ৰতিবেদন জিলাৰ পৰা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা হৈ আছে নলবাৰী জিলাৰ বৰনদী অঞ্চলৰ পুৰোহিত চুবুৰী আৰু গণেশ দেৱালয় চুবুৰী আৰু এই স্থানত মই বৰ্তমান উপস্থিত আছোঁ আৰু মই ইয়াৰ সামগ্ৰিক পৰিৱেশ প্ৰথমতে মোৰ সহযোগী দেখুৱাবলৈ আহ্বান জনাইছোঁ উল্লেখ কৰিব বিচাৰিছোঁ যে 30 জুনত এই অঞ্চলৰ পৰা 9 জনকৈ লোকৰ দেহত ধৰা পৰিছিল কভিড-19 পজিটিভ আৰু তাৰ পিছতে নলবাৰী জিলা প্ৰশাসন বা স্বাস্থ্য বিভাগে এই ব্যৱস্থা হাতত লৈছে যিটো অঞ্চল সেই অঞ্চলটোত প্ৰৱেশ আৰু প্ৰস্থান নিষিদ্ধ ঘোষণা কৰিছে এনেধৰণে বেনাৰ আঁৰি দিয়া হৈছে নিষিদ্ধ এলেকা হিচাপে চিহ্নিত কৰা হৈছে জিলা দণ্ডাধীশৰ নিৰ্দেশ মৰ্মে এনেধৰণে প্ৰৱেশ আৰু প্ৰস্থান নিষিদ্ধ এলেকা হিচাপে চিহ্নিত কৰি দিয়া হৈছে আৰু আমি দেখুৱাইছোঁ আৰু আমি জানিবলৈ চেষ্টা কৰিম এই স্থানৰ লোকসকল আছে তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আচলতে কোন কোন লোক কৰ্কৰ পৰা আহিছিল আৰু কেনেধৰণে কি ট্ৰেভেল হিষ্ট্ৰী আছে এই কভিড-19 পজিটিভত আক্ৰান্ত লোকসকলৰ সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এই অঞ্চলটো বা এই চুবুৰী দুটা বৰ্তমানো চিল হৈ আছে নিষিদ্ধ এলেকা হিচাপে চিহ্নিত হৈ আছে 30 জুনত 9 গৰাকীকৈ লোকৰ দেহত কভিড-19 পজিটিভ ধৰা পৰিছিলে তাৰপিছত 1 জুলাইত চিল কৰি দিয়া হৈছিল বা নিষিদ্ধ এলেকা হিচাপে চিহ্নিত কৰি থোৱা হৈছিল ইয়াৰ লোকসকল আচলতে ক'ৰ পৰা আহিছিল নে ইয়াত থকা স্থানীয় লোকৰ দেহতে ধৰা পৰিছিলে ন ইয়াত আচলতে এজন শংকৰ ভট্ট স্থানীয় যুৱক কৰ্মসূত্ৰে তেখেত গুৱাহাটীতে থাকে তেখেত আহিছিল তেখেতৰ ইয়াত যেতিয়া চাপ পৰীক্ষা কৰিলে তেখেতে পজিটিভ পালে আৰু তেখেতৰ পৰা তেখেতৰ পৰিয়ালৰ 4জন সদস্যলৈ কভিড পজিটিভ হৈছে তাৰ উপৰি তেখেতৰ লগত যি দুজন আৰু স্থানীয় ব্যক্তি ওচৰ চুবুৰীয়াই হলিগুলি কৰিছিল তেখেতৰ পজিটিভটো পোৱা গৈছে আৰু তেনেকৈ তেখেতৰ পৰা প্ৰায় 7জনলৈকে এই কভিড পজিটিভ বিয়পিছে আনহাতে আন দুগৰাকী যুৱক নয়ন শৰ্মা আৰু নিতুল ভট্ট তেখেতসকল গুৱাহাটীৰ পৰা আহিছিল আৰু তেখেতে গুৱাহাটীতে এইটো কভিড পজিটিভ আক্ৰান্ত হৈছিল যেতিয়া গুৱাহাটীত তেখেতৰ চাপ দি ইয়াত আহিছিল আৰু ইয়াত অহাৰ পিছত যেতিয়া তেখেতৰ গুৱাহাটীৰ পৰা নিশ্চিত কৰি তেখেতৰ পজিটিভ আছে তাৰপিছত তেখেতক গুৱাহাটীলৈ লৈ যোৱা হয় আনহাতে আন এগৰাকী মাইকী এজনী হৈছে তেখেতে অৱশ্যে ইয়াৰ লগত সম্পৰ্ক নাই তেখেত দেলহিত আছিল দেলহিৰ পৰা অহাৰ পিছত এমাহ পিছত তেখেতে এই কভিড ৰোগত আক্ৰান্ত বুলি গম পোৱা গৈছে নিশ্চিতভাৱে আন এগৰাকী আছে চাওক যিমানখিনি আমি খবৰ পাইছোঁ বা আমাৰ হাতত তথ্য আহি পৰিছে আচলতে গুৱাহাটী মহানগৰীয়ে হওক বা এগৰাকী দিল্লীৰ পৰা আহিছিল তেনেলোকৰ দেহতহে প্ৰথমতে কভিড-19 পজিটিভ ধৰা পৰিছে এই অঞ্চলৰ আৰু তাৰপিছত সেই লোকসকলৰ সংস্পৰ্শলৈ অহা লোকসকলৰ দেহতো পৰ্যায়ক্ৰমে ধৰা পৰিছে এয়াই নহয় জানো হয় হয় প্ৰথমতে যি শংকৰ ভট্ট নয়ন শৰ্মা এওঁলোক কৰ্মসূত্ৰে গুৱাহাটীত আছিল
তার পিছত এজন মাইকী আছিল তেও দিল্লীত আছিল তেও কোয়ারেন্টাইন খাটিও হৈছিল কিন্তু তেওৰ প্ৰথম অৱস্থাত নেগেটিভ আছিল কিন্তু এমা পিছত তেও পুনৰ আৰু এটা টেষ্ট কৰিলে তেতিয়া ধৰা পৰিল তেওৰ